ঠেঙাল কছাৰি স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনত আমি ভাৰতীয় জনতা পাৰ্টি তথা মিত্ৰজোঁটে যি সুন্দৰ ফল লাভ কৰিলোঁ সেই বিষয়ে আপোনালোকৰ জৰিয়তে পুনৰবাৰ আমাৰ ঠেঙাল কছাৰি স্বায়ত্তশাসিত পৰিষদৰ অন্তৰ্গত অঞ্চলবিলাকৰ প্ৰতিগৰাকী নাগৰিক তথা ভোটাৰ ৰাইজ তথা সকলোলৈকে বিজেপি কাৰ্যকৰ্তাসকলকে আদি কৰি ভোটাৰ সৰ্বসাধাৰণ ৰাইজক মিত্ৰজোঁটৰ কাৰ্যকৰ্তাসকলক সকলোকে আমি অভিনন্দন জ্ঞাপন কৰিছোঁ। আৰু আমাৰ এইটোৱে বক্তব্য যে এই নিৰ্বাচনৰ জৰিয়তে পুনৰবাৰ প্ৰতীয়মান হ'ল যে খিলঞ্জীয়া ভূমিপুত্ৰসকল সদায় বিজেপি তথা মিত্ৰজোঁটৰ লগত আছে। বহু ধৰণৰ মিছা প্ৰচাৰ অপপ্ৰচাৰ চলোৱা হৈছিল, বিভিন্ন ধৰণৰ ভুল তথ্য ভুল বাৰ্তা দিবলৈ বিভিন্নজনে বিভিন্ন সময়ত চেষ্টা কৰিছিল। সকলোবিলাক ভুল কথা অপপ্ৰচাৰ সকলো ৰোধ কৰি ভাৰতীয় জনতা পাৰ্টীয়ে আৰু মিত্ৰজোঁটে আজি আমাৰ ঐতিহ্যমণ্ডিত ঠেঙাল কছাৰি স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনত এক অভূতপূৰ্ব ফল দেখুৱালে। সেই কথাষাৰ পুনৰবাৰ প্ৰতিষ্ঠা কৰিছে যে ভাৰতীয় জনতা পাৰ্টী যিদৰে ভূমিপুত্ৰৰ লগত আছে, ভূমিপুত্ৰসকলো তথা অসমবাসী ৰাইজো ভাৰতীয় জনতা পাৰ্টী তথা মিত্ৰজোঁটৰ লগত আছে, এইটো হ'ল কথা। আৰু এইখিনিতে কেইবাটাও ইয়াত কথা আমি দেখিছোঁ যে আমাৰ এগৰাকী প্ৰাতস্মৰণীয় শ্ৰদ্ধেয় ৰাজনীতিক অসমৰ ভূতপূৰ্ব মুখ্যমন্ত্ৰী তৰুণ গগৈদেৱৰ যি পূৰ্বৰ সমষ্টি আছিল তিতাবৰ, সেই তিতাবৰ এতিয়াও কংগ্ৰেছৰ বিধায়ক আছে আৰু উজনি অসমৰ সেই বিধানসভাটোতে কংগ্ৰেছৰ যথেষ্ট শক্তি আছিল বুলি কোৱা হয়। কিন্তু আজিৰ তাৰিখত সেই সমষ্টিটোতো কংগ্ৰেছ বিধায়ক থকা স্বত্বেও, এটা ঐতিহ্য থকা স্বত্বেও আজি তাত কংগ্ৰেছ দলৰ নিজৰ খোপনি হেৰুৱাই পেলালে, তাত ভাৰতীয় জনতা পাৰ্টী আৰু মিত্ৰজোঁটে বিজয়ৰ ধ্বজা উৰুৱাবলৈ সক্ষম হ'ল। এইটো এটা বাৰ্তা, বিশেষ বাৰ্তা আছে এই নিৰ্বাচনটোত যে বিগত বিধানসভা নিৰ্বাচনত দুই এটা সমষ্টিত কংগ্ৰেছে ভাল ফল দেখুৱাইছিল যদিও সেইকেইটা সমষ্টিৰ বাকী ৰাইজেও আজিৰ তাৰিখত ভাৰতীয় জনতা পাৰ্টীৰ মিত্ৰজোঁটৰ সৈতে একেলগে এখন নতুন অসম গঢ়াৰ পণ কৰিছে। তাৰ প্ৰমাণ হ'ল সদ্যঘোষিত এই নিৰ্বাচন। 20খন আসনত অংশগ্ৰহণ কৰি মাত্ৰ 4খন আসনত কোনোমতে তেখেতসকলে কংগ্ৰেছ দলে জয়লাভ কৰিবলৈ সক্ষম হৈছে। আৰু আমি দেখিছোঁ যে সকলো সময়তে অসমৰ ৰাইজে কৈছে বুলি কৈ থকা এটা জাতীয়তাবাদী বুলি দাবী কৰা দল অসম জাতীয় পৰিষদ, তেওঁলোকে মাত্ৰ এখন আসনত প্ৰতিদ্বন্দ্বিতা কৰিছিল, সেইখনতো তেওঁলোকে বেয়াকৈ পৰাজিত হৈছে। অৰ্থাৎ তেওঁলোকৰ গ্ৰহণযোগ্যতা কি এই নিৰ্বাচনে প্ৰতিষ্ঠা কৰিলে। আৰু আন এটা ৰাজনৈতিক দল, ৰাইজৰ দল, তেওঁলোকে এতিয়ালৈকে নিশ্চিত নহয় তেওঁলোকে কাৰোবাক ছাপৰ্ট কৰিছিলে নাই, তেওঁলোকে অংশগ্ৰহণ কৰিছিলে নাই। এতিয়া এটাই প্ৰশ্ন হয় যে তেওঁলোকে এই 22খন আসনৰ মাত্ৰ এখনত কাৰোবাক ছাপৰ্ট কৰিছে, এই দল দুটাই, ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদে 22খন আসনৰ ভিতৰত মাত্ৰ এখনত তেওঁলোকে প্ৰতিদ্বন্দ্বিতা আগবাঢ়িছে অসম জাতীয় পৰিষদে। অৰ্থাৎ তেওঁলোকে সদায় কৈ থকা সেই যে অসম ভূমিত তেওঁলোকৰ স্থিতি কি, তেওঁলোকে খিলঞ্জীয়া আমাৰ জনগোষ্ঠীবিলাক ৰাজ্যসভাৰ ফলাফল কি হ'ব অসমবাসী ৰাইজে গম পাইছে। কাৰণ এতিয়া যি শক্তি লাগে সেই শক্তি আমাৰ ইতিমধ্যে যিটো এৰিথমেটিক আপোনালোকে গম পাইছে। আৰু বিৰোধী দল তেওঁলোক নিজে কনফিউজড, তেওঁলোক নিজেই গম পোৱা নাই কি কৰিব লাগিব। নহ'লেনো তেওঁলোকৰ খুদ সভাপতিয়ে, কংগ্ৰেছৰ সভাপতিয়ে আমাক অনুৰোধ জনাই যাতে ভাল এগৰাকী ব্যক্তি ৰাজ্যসভালৈ প্ৰেৰণ কৰিব লাগে। অৰ্থাৎ তেওঁলোকে নিৰ্বাচনৰ পূৰ্বেই, আমি কোৱা কথা নহয়, নিৰ্বাচনৰ পূৰ্বেই তেওঁলোকে তেওঁলোকৰ পৰাজয় স্বীকাৰ কৰি লৈছে। তেওঁলোকে কাৰো লগত জোটবন্ধন কৰে, কেনেকৈ কৰে, এইটো আমাৰ ধৰ্তব্য বিষয় নহয় বুলি ভাবোঁ। কাৰণ বিজয় আমাৰ অৱধাৰিত। আৰু খুদ বৰাদেৱৰ ভাষ্যতে প্ৰকাশহে পাইছে, তেওঁলোকে ওলোটাই আমাক অনুৰোধহে কৰিছে যাতে আমি যোগ্য একোজন প্ৰতিনিধি পঠাওঁ। আৰু আমি এই চেগতে বৰাদেৱক অনুৰোধ জনাইছোঁ, তেওঁলোকৰ যি স্থিতি একেবাৰে সুলভজনক হৈছে তাৰ প্ৰতি তেওঁলোকে মনোযোগ দিয়ক। ৰাজ্যসভা নিৰ্বাচনত কেনেধৰণৰ প্ৰাৰ্থী পঠাব লাগে ভাৰতীয় জনতা পাৰ্টী তথা মিত্ৰজোঁটে জানে, গতিকে তেওঁলোকে নিজৰ সংগঠনৰ কাম কৰক। আমি 2খন আসনত কেনেদৰে বিজয় সাব্যস্ত কৰিব পাৰোঁ তাৰ ফলাফল আমি কিছুদিনৰ পিছতে পাম। প্ৰশ্নটোৰ বাবে ধন্যবাদ। অৰ্থাৎ ইয়াৰ প্ৰশ্নটো যদি আমি অলপ টানি দিওঁ শ্ৰদ্ধেয় বৰুৱাদেৱৰ, অৰ্থাৎ সংবাদ মাধ্যমেও ভাবিছিল যে 22খন আসনেই আচলতে ভাৰতীয় জনতা পাৰ্টী মিত্ৰজোঁটে পোৱাটো সম্ভৱ বা পোৱাটো উচিত আছিল, তেনেধৰণৰ কথা আহিছে। কাৰণ কি, অৰ্থাৎ 4খননো কংগ্ৰেছে কিয় পালে, এই প্ৰশ্নটো সংবাদ মাধ্যমৰ পৰা আহিছে। অৰ্থাৎ 22ৰ ভিতৰত 22ে পোৱাৰ সম্ভাৱনা আছিল। ধন্যবাদ জনাইছোঁ যে এনেধৰণৰ এটা
মানে পূর্ব একটা সিদ্ধান্ত বা চিন্তা যে আছে যে বাইশের ভিতর বাইশে বিজেপি কে নাপালে বা মিত্রজোঁটে কে নাপালে চারিখন আসন কিয় কংগ্রেসে খুব থিন মার্জিনত জিকিছে কিয় হল কিন্তু এই কথাটা খুব গুরুত্বপূর্ণ কথা হয়েছে আমি সচাই বাইশখনের ভিতর বাইশখন আসন পাম বলে চেষ্টা করেছিল আর কি কারণে আমি চারিখন বৌরদেবে সোধার দরে আমি নাপালো এই আমার আত্মবিশ্লেষণ করব লাগবে তার কি হল আমি ছজন নেতা নিশ্চয় একটা সাংগঠনিক বিশ্লেষণ করব আর এই প্রশ্নটা উচিত প্রশ্ন আমি চিন্তা করব কিয় আমি বাকি চারিখন নাপালো প্রথম কথা দ্বিতীয় কথা ধন্যবাদ যে বাইশখনের বাইশখন আমি পাম বলে অন্তত সংবাদ মাধ্যমেও একটা পূর্ব সিদ্ধান্ত লৈছিল অখিল গগৈ বা লৰিণজ্যোতি গগৈদেৱৰ দ্বৈত স্থিতি নহয় তেওঁলোক স্থিতিহীন তেওঁলোকৰ স্থিতি নাই তেওঁলোকে কেতিয়াবা স্থিতি নাইটো গম পাম আমি পুনৰবাৰ ক'ব বিচাৰিছোঁ স্থিতি থকা হেঁতেন তেওঁলোকে ঠেঙাল কছাৰীৰ নিৰ্বাচনত য'ত খেলন যে ভূমিপুত্ৰ আছে য'ত আমাৰ নিজৰ অসমৰ খেলঞ্জীয়া ভূমিপুত্ৰ আছে সেই নিৰ্বাচনত তেওঁলোকে অংশগ্ৰহণে কৰিলেহেঁতেন কিন্তু তেওঁলোকে নিৰ্বাচনৰ পূৰ্বেই ছত্ৰভংগ দিলে তেওঁলোকে জানে যে তেওঁলোকৰ স্থিতি একেবাৰে দুৰ্বল গতিকে তেওঁলোকৰ এনেধৰণৰ চৰিত্ৰ যে মাজে মাজে কংগ্ৰেছ মাজে মাজে ইউ ডি এফ এইবিলাক চৰিত্ৰ সময়ে সময়ে উন্মোচিত তেওঁলোকে নিজেই কৰি আহিছে আমি কৰিবলগীয়া নাই কাৰণ বিচাৰ অসমৰ জনগণে কৰি আহিছে কৰি যাব